জনাইছোঁ অল ইনপুট ধ্ৰুৱ চেনেলটোলৈ। আপোনালোকে আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টত আপোনালোকে এপ্লাই কৰিছিলে আৰু এপ্লাই কৰা সকলোৱে কৰিছে। যিহেতু এপ্লাই কৰাৰ সময়ত কিছুমানে ভুল হৈ যায়, সেইটো ভুল হৈ যোৱাতে একো ভুল কথা নহয়, তো ভুল হৈ যায়। তো সেইকাৰণে আপোনালোকক ব'ৰ্ড অফ ছেকেণ্ডাৰী এডুকেশ্যনৰ ফালৰ পৰা এখন নটিফিকেশ্যন জাৰি কৰিছে আৰু নটিফিকেশ্যনখনত উল্লেখ আছে যে আপোনালোকৰ যদি কাৰোবাৰ ভুল হৈছে, আপোনালোকৰ যদি কাৰোবাৰ এপ্লাই কৰোঁতে বা এপ্লিকেশ্যন ফৰ্ম ভৰোঁতে আপোনালোকৰ নেম নহ'লে এড্ৰেছ নহ'লে ডেট অফ বাৰ্থ আপোনালোকৰ যদি ভুল হৈছিলে, তেনেহ'লে আপোনালোকৰ কাৰণে এতিয়া এটা সুবিধা দিছে যে আপোনালোকে 9 জুন 2022 পৰা 16 জুন 2022লৈকে আপোনালোকে ইয়াৰ কাৰেকশ্যন কৰিব পাৰিব। আৰু কাৰেকশ্যন কেনেকৈ কৰিব লাগিব, আপোনালোকে যে ফৰ্ম ফিল আপ কৰোঁতে এটা ইমেইল আইডি দিছিলে, সেই ইমেইল আইডিটো আপোনালোকে ইমেইল আইডিটোৰে আপোনালোকে মেইল কৰিব লাগিব আৰু মেইল কৰোঁতে আপোনালোকে তাত যি আপোনালোকৰ ভুল হৈছে সেইটো মেনশ্যন কৰিবই লাগিব। আৰু আপোনালোকে ষ্টাৰ্টিং কৰিব লাগিব, মানে আপোনালোকে মেইলটো ষ্টাৰ্ট কৰোঁতে আপোনালোকে এপ্লিকেশ্যন নাম্বাৰ, এপ্লিকেণ্টছ নেম আৰু ফাদাৰ্ছ নেম আৰু ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ, এইখিনি বস্তু আপোনালোকে মেনশ্যন কৰিবই লাগিব। আৰু চাব, আপোনালোকক মাত্ৰ এতিয়াতো আজি 14 তাৰিখ হ'ল আৰু 15, 16 দুটা দিন আছে, আজি দি ধৰি 3টা দিন। আৰু আপোনালোকে যদি এতিয়ালৈকে কৰা নাই আপোনালোকে কৰি লওক। আৰু আপোনালোকৰ এটাই হয়তো ডাউট থাকিব পাৰে, ইমেইল আইডি বেলেগেৰে কৰিব পাৰি নে নোৱাৰি, কিন্তু ইয়াতে উল্লেখ থকা মতে চাৰ্চ ইমেইল আইডি বুলি কৈছে, গতিকে সেই ইমেইল আইডিটোৰে আপোনালোকে কৰিব লাগিব। যিটো ইমেইল আইডিৰে আপোনালোকে ফৰ্ম ফিল আপ কৰিছিলে সেই ইমেইল আইডিটো ইউজ কৰিহে আপোনালোকে মেইল কৰিব লাগিব। আৰু চাব ক'ত কৰিব, চবৰে ডাউট আছে ক'ত কৰিব, ইয়াতে দিয়া আছে তেওঁলোকৰ ইমেইল আইডিটো state-level-helpdesk@gmail.com। এই ইমেইল আইডিটো আপোনালোকে মেইল কৰিব লাগিব, state-level-helpdesk@gmail.com। আৰু চাব, প্ৰভাইডিং মানে আপোনালোকে মেইল আইডিটো আপোনালোকে তাত চাব যিকোনো কাৰেকশ্যন কৰিলে, আপোনাৰ ডেট অফ বাৰ্থ কাৰেকশ্যন কৰিলেও, নেম কাৰেকশ্যন কৰিলে, যিকোনো কাৰেকশ্যন কৰিলে আপোনালোকে এপ্লিকেণ্টছ নেম, এপ্লিকেশ্যন নাম্বাৰ, ফাদাৰ্ছ নেম আৰু ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰটো মেণ্ডেটৰী দিব লাগিব। ঠিক আছে, তো ঠিক আছে, আপোনালোকে কাৰেকশ্যনটো কৰি ল'ব, বেছি সময় নাই আৰু আপোনালোকৰ হাতত। তো আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে। যদি আপোনালোকে ভাল পালে তেনেহ'লে নতুনকৈ যদি আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল বাটনটো দবাই দিব, কাৰণ মই এনেকুৱা ধৰণৰ ভিডিঅ' আৰু আগলৈকে লৈ আনি থাকিম। তো ধন্যবাদ, জয় অসম।